Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো হ'ব এটা ভিডিও সেশন। তো আমি আৰম্ভ কৰিম comparing fractions। এটো part 1 হ'ব সিৰিজটোৰ। তো আমাৰ denominatorবোৰ unlike হৈ থাকিব, তাৰমানে different denominators থাকিব। তো let's begin. What I want to do in this video is get some practice comparing fractions with the different denominators. So let's say I wanted to compare 2 over 4, or 2/4, and I want to compare that to 5 over 12, or তো ইয়াতে আমাক দুটা fraction দিছে। এই দুটা fraction, first fraction টো হৈছে 2/4 or 2/4 আৰু আনটো fraction হৈছে আমাৰ 5/12। তো এই দুটা ফ্ৰেকশনক আমি কম্পেয়াৰ কৰিব লাগে, তাৰমানে আমি ক'ব লাগিব কোনটো ফ্ৰেকশন ডাঙৰ হয় বা কোনটো সৰু হয়। 5/12. And I encourage you to pause the video and figure out which one is greater, 2/4 or 5/12, or maybe they are equal. তো ইকুৱেল হ'ব পাৰে, তো সেইটো চেক কৰি ল'বা। তো মই সাজেষ্ট কৰিম ভিডিঅ'টো পজ কৰি পেলাই এবাৰ নিজে ট্ৰাই কৰি ল'বা, কাৰণ এনেকুৱা ধৰণৰ প্ৰব্লেম আমি অলৰেডি বহুতখিনি কৰি থৈছোঁ যে এইটো এটা প্ৰেক্টিছ প্ৰব্লেমহে হয়। তো আই হোপ এইটো তোমালোকে ভালদৰে পাৰিব লাগে, আৰু যদি পৰা নাই তেনেহ'লে আমি ভিডিঅ'টোত এনেও শিকিমেই এইটো বস্তুটো। So let's think about this a little bit. When I just look at it, it's not obvious which one is larger, and there's several ways that we can look at this. One way is we can try to have the same denominator. We could rewrite these so that we can have the same denominator. So one way to think about it, can I write 2 over 4 as something over 12? Can I write 2 over 4 as something over 12? Well, let's think about it. তো আমি কি কৰিম, এই ফ্ৰেকশনটোৰে আৰম্ভ কৰিম, যোনটো হৈছে আমাৰ 2/4। এতিয়া কম্পেয়াৰ কৰিবৰ কাৰণে সবতকৈ বেষ্ট হৈছে যেতিয়া ডিনমিনেটৰ সেম থাকে, তেনেহ'লে আমি ইজিলি কম্পেয়াৰ কৰিব পাৰোঁ। তো ইয়াতে যিহেতু আমাৰ আমাৰ ফাৰ্ষ্ট ফ্ৰেকশনটো আছে 2/4, আমি এটা কাম কৰোঁ, আমি ট্ৰাই কৰিম যে ইয়াৰ যোনটো ফ্ৰেকশন, যোনটো ডিনমিনেটৰটো আছে ফ্ৰেকশনটোৰ ডিনমিনেটৰটো, সেইটোক আমি কিবা টেকনিকেৰে 12 বনাব পাৰিম নে নাই, সেইটোতো আমি জানো এইটোতো খুবেই ইজি টেকনিক হয়। বিকজ আমি জানো 4ক যদি আমি 3ৰে মাল্টিপ্লাই কৰি দিওঁ তেনেহ'লে আমাৰ কি আহি যাব, ডিনমিনেটৰটো 4ৰ পৰা চেঞ্জ হৈ পেলাই 12 হৈ যাব। আৰু যদি আমি ডিনমিনেটৰত কৰি আছোঁ সেইটোতো আমি অট'মেটিকেলি নিউমাৰেটৰত কৰিবই লাগিব। চ' 2 times 3, তেনেহ'লে আমাৰ আহি যাব ইকুৱেলছ টু 6। 2 3s are 6। তো তাৰমানে আমি কৈ আছোঁ যে 2/4 একচুৱেলি 6/12ৰ ইকুৱেল হয়, বিকজ এই দুটাই হৈছে ইকুইভেলেণ্ট ফ্ৰেকশন। If instead of having fourths, if you have 12ths, you now have 3 times as many sections that you've divided something into. So 2 pieces would then turn into 3 times as many pieces. So you multiply the numerator by 3 as well. If you multiply the denominator by 3, you multiply the numerator by 3 as well. So 2/4 is the same thing as 6/12. Another way to think about it is 2 is half of 4, 6 is half of 12. Now, can we compare 6/12? Can we compare 6/12 to 5/12? তো এতিয়া আমি যেহেতু ইকুইভেলেণ্ট ফ্ৰেকশন বনাই ল'লোঁ, তো এতিয়া আমি কাৰ লগত কম্পেয়াৰ কৰিম, 5/12ক। আমি 5/12ক 2/4ৰ লগত কম্পেয়াৰ নকৰোঁ, বাট এইবাৰ আমি ইয়াক 6/12ৰ লগত কম্পেয়াৰ কৰিম। আৰু কেলৈ আমি কম্পেয়াৰ কৰিব পাৰিম, বিকজ দুইটাৰে ডিনমিনেটৰ এক্সেক্টলি ছেম টু ছেম হয়, যোনটো হৈছে 12। আৰু যদি ডিনমিনেটৰ ছেম হয় তেনেহ'লেতো আমি খালি নিউমাৰেটৰটো চালেই হ'ল। এতিয়া নিউমাৰেটৰ কোনটো ডাঙৰ হয়, 6 অবভিয়াছলি ডাঙৰ হয় 5তকৈ। 6 যদি 5তকৈ ডাঙৰ হয় তেনেহ'লে আমি ক'ব পাৰিম যে 6/12 একচুৱেলি এই গোটেই ফ্ৰেকশনটো 5/12তকৈ ডাঙৰ হ'বই হ'ব। তো ডাঙৰ হোৱাৰ কাৰণে আমি কি কৰিম, গ্ৰেটাৰ দেন চিম্বলটো ইউজ কৰি ল'ম। Well, I have more 12ths here. More 12ths here. I have 6 of them versus 5/12. Now I can make the comparison. And I can say, look, if I have 6 of something, in this case, this thing I have 6 of is 12ths, that's going to be more than having 5 of the 12th. So 6/12 is greater than 5/12. And I always think of the greater than sign. You're always going to be opening to whichever one is larger. So this is the greater than sign. So 6/12 is greater than 5/12. Then 2/4 is greater than 5/12, because 2/4 and 6/12 are the exact same thing. তো যিহেতু 6/12 5/12তকৈ ডাঙৰ হয়, আৰু আমি কি কৈয়ে থৈছোঁ যে 2/4 আৰু 6/12 এইবোৰ ইকুইভেলেণ্ট ফ্ৰেকশন হয়। তো আমি এইটোৱে ক'ব পাৰিম, বিকজ আমাৰ অৰিজিনেল প্ৰব্লেমটো 2/4 আৰু 5/12 দিছে। তো আমি ক'ম যে 2/4 যোনটো হৈছে এই ফ্ৰেকশনটো 5/12তকৈ ডাঙৰ হ'বই হ'ব। Now let's tackle another one. This one might be a little bit more interesting. Let's say we want to compare 3 over 5, and we want to compare that to 2/3. 2
over 3. And like always, pause the video and see if you could figure this out. And I'll give you a hint. তো এইবাৰ আমাক আৰু এটা ডিফাৰেণ্ট প্ৰব্লেম দিছে তো এইবাৰ দিছে আমাক 3/5 আমাক দিছে 3/5 আৰু আনটো ফ্ৰেকশ্যন হৈছে আমাৰ 2/3 এই যে এই দুটা ফ্ৰেকশ্যনৰ ভিতৰত কোনটো ফ্ৰেকশ্যন ডাঙৰ হ'ব নে দুইটা ইকুৱেল হয় সেইটো আমি চাব লাগিব Try to rewrite both of these so that they have the same denominator. So let's try to do that. So 5 isn't a multiple of 3, 3 isn't a multiple of 5, so we need to find a common denominator. Well, a common denominator would be something that is divisible by both 5 and 3. So the easiest thing I can think of is 15, which is 5 times 3. So let's write 3/5 as something over 15, and let's write 2/3 as something over 15. So 2/3 I'm going to write as something over 15. তো এতিয়া 3/5 আৰু 2/3 কম্পেয়াৰ কৰিবৰ কাৰণে আমি ডিনমিনেটৰটোক চেম কৰিব লাগিব বাট প্ৰব্লেমটো কি আছে 5ৰ মাল্টিপুলৰ টেবুলত 3 নাই আৰু 3 মাল্টিপুলৰ টেবুলত মানে একচুৱেলি 5 আৰু 3 মাল্টিপুল নহয় ইটো সিটোৰ ফেক্টৰ নহয় বাট আমি এটা কাম কৰিব পাৰোঁ আমিতো জানো যদি আমি 5ৰ কথা পাতোঁ তো 5ৰ মাল্টিপুল টেবুলছখিনি কি হৈছে 5 1 is 5 5 2 is 10 5 3 is 15 5 4 is 20 এনেকুৱাকৈ গৈ থাকিব নেক্সট আমি যদি 3 মাল্টিপুলটো লওঁ 3 মাল্টিপুলটো ল'লে আমাৰ কি হ'ব 3 টেবুলত আছে আমাৰ 3 1 is 3 3 2 is 6 3 3 is 9 3 4 is 12 3 5 is 15 এনেকুৱাকৈ গৈ থাকিব এতিয়া আমি যাওঁ যেটা লোৱেষ্ট কমন এটা কি থাকিব পাৰে 15 হৈছে এনেকুৱা এটা নাম্বাৰ যোনটো 5টো আছে 3টো আছে এই 15টো একচুৱেলি আমি সেইকাৰণে লৈছোঁ বিকজ এই 15ক 5এও ডিভাইড কৰিব 3ও ডিভাইড কৰিব তো আমি কি কৰিম আমি যোনটো আমাৰ ফ্ৰেকশ্যন আছে 3/5 এই 3/5 ফ্ৰেকশ্যনটো এটা কাম কৰোঁ এইখিনি সাইডত কৰিলোঁ 3/5 ফ্ৰেকশ্যনৰ যোনটো ডিনমিনেটৰ 5 আছে হেতুক আমি কি কৰিম 15 লৈ যাব চেষ্টা কৰিম তেনেহলে আমি কি কৰিব লাগিব 5 ক কাৰ লগত মাল্টিপ্লাই কৰিম such that আমাৰ আনসাৰ আহিছে 15 আমি জানো multiplied by 3 তো যদি ডিনমিনেটৰত কৰিছো তো obviously নিউমাৰেটৰটো কৰিব লাগিব so 3 multiplied to 3 কৰিলে আমাৰ হৈ যাব 9/15 তো তাৰ মানে 3/5 ইকুইভ্যালেন্ট ফ্ৰেকশ্যনটো ললো আমি 9/15 তাৰপিছত নেক্সট আমি আহিছো 2/3 লৈ এতিয়া 2/3 আমি কি কৰিব বিচাৰিছো ইয়াৰ ডিনমিনেটৰটো 15 বনাব বিচাৰিছো তেনেহলে 3 কাৰ লগত মাল্টিপ্লাই কৰিলে 15 হ'ব obviously 5 ৰ লগত মাল্টিপ্লাই কৰিলে হ'ব তো তাৰ মানে কি কৰিব লাগিব আমি 2 কো আমি কি কৰিম 5 ৰ লগতে মাল্টিপ্লাই কৰি দিম so 2 5 is 10 তো ইন আদাৰ ওয়াৰ্ডস আমি কৈছো 2/3 কওঁ বা 10/15 কওঁ মিনিং টু সেম হয় বিকজ ইহঁত দুটা কি হয় ইকুইভ্যালেন্ট ফ্ৰেকশ্যন হৈ যায় এতিয়া আমি কি কৰিলো দুইটাৰে ডিনমিনেটৰ এক্স্যাক্টলি সেম কৰিলো 15 আৰু 15 কৰি দিলো এতিয়া কোনটো ডাঙৰ হয় নিউমাৰেটৰটো চালেই হ'ল 9 ডাঙৰ হয় নে 10 ডাঙৰ হয় obviously 10 ডাঙৰ হয় 10 to 9 তকৈ ডাঙৰ হয় তো তাৰ মানে আমি কি ক'ম যে 10/15 হৈছে 9/15 তকৈ ডাঙৰ বাট আমিটো জানো 10/15 মানে হৈছে 2/3 আৰু 9/15 হৈছে 3/5 তো আমি আমাৰ যোনটো অৰিজিনেল প্ৰবলেমৰ মতে আমি ক'ব লাগিব যে 2/3 হৈছে 3/5 তকৈ ডাঙৰ Well, to go from 5 to 15, I multiplied by 3. So I multiplied by 3. So if I multiply the denominator by 3, I need to multiply the numerator by 3. So multiply by 3. So 3/5 is going to be the same thing as 9/15. I multiply the numerator and the denominator both by the same number, which doesn't change its value. I'm just rewriting it. So 3/5 is the same thing as 9/15. And now let's look at 2/3. To go from 3 to 15, you multiply by 5. So we need to do the same thing with the numerator. We need to multiply the numerator by 5. 2 times 5 is 10. So 2/3 is the same thing as 10/15. And now we can make a comparison because we have a certain number of 15ths compared to another number of 15ths. So what's larger, 9/15 or 10/15? Well, 10, if you have 10 of something, is going to be more. So 10/15 is larger than 9/15. So I put the symbol that opens to the larger one. And so this one is a less than symbol. 9/15 is less than 10/15. But since 9/15 is the same thing as 3/5 and 10/15 is just another way of rewriting 2/3, we can also put the less than symbol there. 3/5 is less than 2/3. তো ইয়াতে আমি দুটা প্ৰবলেম কৰিলো 2/4 আৰু 5/12 যদি দিয়া আছে তেনেহলে আমি ক'ব পাৰিম যে 2/4 হৈছে 5/12তকৈ ডাঙৰ আমাৰ টেকনিকটো কি হয় আমি দুইটাৰে যোনটো ডিনমিনেটৰটো আছে সেম টু সেম কৰিবলৈ চেষ্টা কৰিম সেম টু সেম সেকেন্ড প্ৰবলেমতো 3/5 আছে 2/3 আছে ইহঁতৰ
ডিনমিনেটৰ আমি চেম কৰিবৰ কাৰণে কি কৰিলোঁ 5ৰ মাল্টিপলছটো ল'লোঁ 3 মাল্টিপলছটো ল'লোঁ আৰু আমি চালোঁ এটা কমন মাল্টিপল কোনটো হয় 15 হৈছে এটা কমন মাল্টিপল বিকজ 15টো 5ৰেও ডিভাইড যায় 3ৰেও ডিভাইড যায় তো সেইটো লৈ পেলাই আমি সেইটো 15টোকে আমি বনাব বিচাৰিলোঁ দুইটাৰে ডিনমিনেটৰক 15 বনালোঁ আৰু 15 বনাই দিয়াৰ লগে লগে আমি কি দেখা পালোঁ যে এটাৰ নিউমাৰেটৰটো আনটো নিউমাৰেটৰতকৈ ডাঙৰ হয় সেইকাৰণে 9/15 হৈ যাব 10/15তকৈ সৰু তো তাৰমানে অট'মেটিকেলি ক'ব পাৰিম 3/5 will be less than 2/3 তো এইটো আছিল আমাৰ আজিৰ ছেশ্যনটো চ' চি ইউ ইন দ্য নেক্সট ছেশ্যন থেংক ইউ